103% হয় দুইটা সাইজ সাগ না মিলাই লৈছ ঐ সাইজক ধৰি কিটো কথা নকম দেই বা আপোনাৰ ভুল হৈছে আনন্দ নাই হোৱা সায়লকে তো নামো মিলাই দিছে মনি মুকুতা এও তো মৰমতে এক দাদা বুলিও মাতে অমৰ ঐ মুখ সম্ভালি কথা কব অ এই মই তোমালোকক ভাল কাৰণে চিন্তা কৰিছো তোমালোকে মোক গালি পাইছা বলা ঘৰ থৈ আহোগে বলা ঐ আপোনাক কিন্তু মই জান খাই দিম দে এজনী মোৰ সঁচা কয় ভণ্টি আমাৰ আগত মিছাপতি লাভ নাই ভাইটি আমি সব জানো এভৰিথিং আমি প্ৰেমৰ সপক্ষে থকা মানুহ তোমালোকক ভাল কাৰণে চিন্তা কৰিছো বুজা নাই কিয় আহা ছাৰ ছাৰ আপুনি বুজাওকচোন বুজাই দিছো এই হাল সঁচাকৈ ককাইক ভনীয়েক এখেত মণিব আমাৰ ষ্টাফ খাটনিয়াৰ ৱাইফ আৰু এওঁৰ বৌৰ ককাইক মুকুতাদা হয় নেকি অ' বৌ নমস্কাৰ দেই মই ডিটেক্টিভ আনন্দ জিহ হৈ থাক বৌয়ে বেয়া পাই গ'ল অ' দাদা বুজাওকচোন বৌ দাদায়ো বেয়া পাই গ'ল অ' ছাৰ কেতিয়াবাতো ভুল হৈয়ে যায় ন আপোনালোক যাব পাৰে কিন্তু কেছটো কি কৰা যায় আনন্দ আমি জীৱনত একো কেছেই চল্ভ কৰিব নোৱাৰিম নেকি কিয় চল্ভ কৰিব নোৱাৰিম মোৰ ওপৰত বিচাৰ ৰাখ মাজত মাথো তই খেলি মেলি নকৰিবি প্ৰেমদা হা মই কি খেলি মেলি কৰিলো তইহে খেলি মেলি কৰিলি অ প্ৰেমদা মোৰ খং নুঠাবি দেই মোৰ অকৰা খং আছে মিছা বদনাম নিদিবি কিন্তু অ প্ৰেমদা সৌ হাল চা কোন হয় সেইকেইটা ট্ৰেইন লাইনত বহি আছে অ সেয়ে হালে নেকি অ ট্ৰেইনখনো আহি আছে কি কৰিবি মই নোৱাৰো আৰু থাকিব নেকি বিউটি ৰেডি হৈছা গুড মই অলৰেডি সকলো থানা ৰেলৱে পুলিচ সকলোকে ইনফৰ্ম কৰিছোঁ সন্দেহজনক ল'ৰা ছোৱালী পালে ডিটেক্ট কৰিবলৈ বলা আমিও এটা পেট্ৰলিং দি আহোঁ পেট্ৰলিঙত যাব নালাগে ইয়েছ ছাৰ আমি ল'ৰা ছোৱালীহে লৈ আহিছোঁ তোৰ চিঠি দিয়া এ মানে আহা আহা ছাৰ এওঁলোকে চিঠি দিয়া ল'ৰা ছোৱালী হাল ৰাজু আৰু ৰুমি উপাধিটো সোধা নাই এবাৰ সঁচা সঁচিকে উঠাই আনিছেতো আৰু দিগদাৰ নকৰিব আকৌ দেই বাইদেউ ছাৰহঁতে ঠিকেই কৈছে আমি এই মনে মনে ৰাতিপুৱা সময়ত ইয়াতে চিঠিখন থৈ গৈছিলোঁ ট্ৰেইন অহালৈ বাট চাই থাকোঁতে ছাৰহঁতে ধৰিলে তোমালোকেতো এইটো বৰ ভুল ডিচিশ্যন লৈছিলা জানো জানো আমি ইমোশ্যনেলি এইটো ডিচিশ্যন লৈছিলোঁ কিন্তু এতিয়া ছাৰহঁতে আমাক বুজাই দিলে আমি ডিচিশ্যন চেঞ্জ কৰিম ছাৰ আমি জীয়াই থাকিম আমি তেওঁলোকক বুজাইছোঁ ছাৰ প্ৰেম স্বৰ্গীয় মৃত্যুৱে প্ৰেমক জয় কৰিব নোৱাৰে হয় ছাৰ প্ৰেমেহে প্ৰেমক জয় কৰিব পাৰে যদি সঁচা ভাল পোৱা হয় ঘৰখনে প্ৰেমক মানি ল'লে বাধ্য হ'ব ছাৰ ইয়েছ উইছ ইউ অল দ্য বেষ্ট তোমালোকে সঁচা অন্তৰেৰে ইজনে সিজনক ভাল পোৱা এদিন নিশ্চয় জয় হ'বা কিবা প্ৰব্লেম হ'লে আমাক ক'বা আমি সহায় কৰিম নিশ্চয় বাইদেউ এতিয়া আমি যাব পাৰোঁনে ঠিক আছে যোৱা থেংক ইউ ছাৰ আমাৰ চকু মুকলি কৰি দিয়াৰ কাৰণে আমাৰ ফালৰ থেংক ইউ দেই যোৱা আহিছোঁ ছাৰ আহিছোঁ ছাৰ আহিছোঁ যোৱা ৱেল ডান মিষ্টাৰ প্ৰেমানন্দ নাই কথাটো ভাগ কৰি দিব লাগিব ছাৰ মানে ই প্ৰেম মানে জীৱনত কোনোদিন প্ৰেমেই নহ'ল ছাৰ আৰু ই আনন্দ জীৱনত কেতিয়াও আনন্দ নাপালোঁ ছাৰ সেইকাৰণে সিহঁতৰ প্ৰেম শৈশৱ যোৱাটো আমি নিবিচাৰোঁ ছাৰ সেইকাৰণে সকলো আনন্দত থকাটো বিচাৰোঁ ভেৰি গুড আজিতো প্ৰেমৰ দিন নিজৰ প্ৰেম নহ'ল কি হ'ল চাৰিওফালে প্ৰেমৰ পৰিৱেশ এনজয় কৰক আনন্দ কৰক এই কথাটো হয় কিন্তু হেপী ভেলেণ্টাইন ডে ছাৰ থেংক ইউ BEHARBARI OUTPOST BEHARBARI OUTPOST BEHARBARI OUTPOST
আউটপোস্ট সহযোগ করিলে আমুল কোলগেট ম্যাক্স ফ্রেশ তাজগি কা ধামাকা কোলগেট ডেন্টিস্ট কা জয়েন নাম্বার 1 ব্র্যান্ড টাটা ডিসকন জয়েন্ট বিল্ডিং সুলিয়ে সকলো সমস্যা দূর করে সেসা মোর সুলির বিশেষজ্ঞ পিয়ারসো দেখাও কিয়ম নতুন ডাভ পিংক সফট স্মুথ গ্লোয়িং সালর বাবে আর নিহার নেচারেলস জিডিএ ঘন ধুনিয়া চুলি